হেল্ল' সীমা শিশুসকল তোমালোকে থ্ৰী ডি বা ত্ৰিমাতৃয় আকৃতি কি কি এইমাত্ৰ দেখা পালা তোমালোকে দেখিলা ঘনক আয়ত ঘন গোল আৰু বহুতবিলাক তোমালোকে জানানে এনে থ্ৰী ডি আকৃতিৰ কিছুমান বস্তু তোমালোকৰ ঘৰতো চাৰিওফালে বিচাৰি পোৱা যায় আমি বেলেগ বেলেগ ধৰণৰ বস্তু দেখিবলৈ পাওঁ যিবিলাক বেলেগ বেলেগ ধৰণৰ ত্ৰিমাতৃয় আকৃতিৰ সমান দেখা যায় আৰু এই ভিডিঅ'টো দেখাৰ পাছত তোমালোকৰ ঘৰৰ চাৰিওফালে চাবা আৰু দেখা থ্ৰী ডি আকৃতিৰ দৰে একেবাৰে একে বস্তুবোৰ বিচাৰিবা আহা এতিয়া আমি ঘৰত এনে বস্তু বিচাৰোঁ যিবিলাক বেলেগ বেলেগ ধৰণৰ ত্ৰিমাতৃ আকৃতিৰ লগত মিলি যায় এইটো সীমাৰ ঘৰত থকা এটা ডাঙৰ বাকচ এইটো বাকচ ৰূপালী ৰঙৰ আৰম্ভ কৰাৰ আগতে চাই লওঁ থ্ৰী ডি আকৃতিত কি কি হয় ইয়াৰ পিঠিখন ভালদৰে চোৱা আমি দেখিলোঁ যে থ্ৰী ডি আকৃতিত ফলক থাকে সমতল ফলক আৰু বেকা ফলকো থাকে কাষ থাকে কাষ সেইবিলাক য'ত ফলকে আকাৰ লাভ কৰে ইয়াত সীমাই যিটো কাষ দেখুৱাই আছে সেইটো ওপৰৰ আৰু সন্মুখৰ ফালৰ ফলকৰ মিলন বিন্দু হয় থ্ৰী ডি আকৃতিটিৰ চুকো থাকিব পাৰে সেয়ে যেতিয়া আপুনি এটা কোন দেখা পায় দৰাচলতে সেইটো বেলেগ বেলেগ কাষৰ মিলন বিন্দুহে তেন্তে এই কাষটো এইটো কাষ আৰু এইটো কাষৰ মিলন বিন্দু এইটো কোন হয় এতিয়া আমি গম পালোঁ যে থ্ৰী ডি আকৃতিসমূহ কিহেৰে মেলি তৈয়াৰ হয় তেন্তে আহা বেলেগ বেলেগ ধৰণৰ থ্ৰী ডি আকৃতি চাওঁ এইটো সৰু বাকচ সীমাৰ ঘৰত পালোঁ তোমালোকে ক'ব পাৰিবানে এইটো কি আকাৰৰ হয় এইটো এটা আয়ত ঘন এইটো আমি চাওঁ আহা ইয়াত কিমান ফলক কাষ আৰু কোন আছে এক দুই তিনি চাৰি পাঁচ আৰু ছয় হয় আয়তখনত ছটা ফল থাকে আহা এতিয়া আমি কাষ গণনা কৰোঁ এক দুই তিনি চাৰি পাঁচ আৰু ছয় সাত আঠ ন দহ এঘাৰ বাৰ হয় আয়ত ঘনৰ বাহিৰত কাষ থাকে আৰু এতিয়া আমি কোন গণনা কৰিম এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ হয় আয়ত ঘনত আঠটা কোন থাকে এতিয়া আহা আমি এইটো আকৃতি চাওঁ যিটো আয়ত ঘনৰ কাষত আছে এইটো এটা ঘনক আয়ত ঘনৰ প্ৰায় সমান হয় কেৱল ইমানেই প্ৰভেদ থাকে আয়ত ঘনৰ সকলো ফলক আয়ত আকাৰ হয় য'ত নেকি ঘনকৰ সকলো ফলক বৰ্গাকাৰ কিন্তু ঘনকটো আয়ত ঘনৰ দৰে 6টা ফলক 12টা কাখ আৰু 8টা কোণ থাকে এটা এই আকৃতিটো সোৱা কি এটো এটো এটা বল মই জানো যে তোমালোকৰ ঘৰতো বল নিশ্চয় আছে তেনতে মোক তোমালোকে কোৱাছোন এটো কি আকৃতিৰ হয় এটো গোল হিমা তুমি আমাৰ কাৰণে এই বলটো সারিফালে ঘূৰাব পাৰিবানে এতিয়া এই গোলটোক মন্দি চোৱা ইয়াৰ কিমান ফলক আছে যদি তোমালোকে মন্দি চোৱা তেন্তে দেখিবা ইয়াৰ কেৱল এটাহে ফলক আছে যি এখন সমতল ফলক নহয় ইয়াৰ বিপৰীতে ইয়াত ঘূৰণীয়া ফলক আছে আৰু ভাবা গোলত কিবা কাষ নাথাকে গোলত কোনো কাষ নাথাকে আৰু কোন আমি জানো যে কোন তাতহে থাকে য'ত কাষবিলাক আহি লগ লাগে বা য'ত কাষবিলাক আহি লগ লাগে তাত কোন হয় তেন্তে যদি কাষেই নাই বটল যিটো তোমালোকে তোমালোকৰ ঘৰত দেখিবলৈ পোৱা তেন্তে তোমালোকে ভাবি কব পাৰিবানে ইয়াৰ আকাৰ কি হয় এইটো এটা চুঙা বা বেলন এতিয়া আমি বেলনৰ ফলক কাষ আৰু কোণৰ বিষয়ে কথা পাতি লওঁ বেলনত এটা ডাঙৰ ঘূৰণীয়া পৃষ্ঠ থাকে আৰু ইয়াৰ দুখন সমতল পৃষ্ঠও থাকে আৰু প্ৰত্যেকটো সমতল পৃষ্ঠ বৃত্ত আকাৰৰ হয় এতিয়া আমি কথা পাতিম কাষৰ তোমালোকে ভাবি কোৱা বেলনত কিমান কাষ থাকে আমি জানো যে কাষ তাতহে থাকে য'ত ফলক আহি লগ লাগে ঘূৰণীয়া পৃষ্ঠ যি সমতল পৃষ্ঠৰ লগত মিল হয় তেন্তে তোমালোকে আমাক প্ৰথমটো কাষ দেখুৱাব পাৰিবানে একদম ঠিক এইটো আমাৰ প্ৰথম কাষ য'ত ঘূৰণীয়া পৃষ্ঠ বৃত্তাকাৰ পৃষ্ঠৰ ওপৰৰ ফালে আহি লগ হৈছে আৰু তলৰ কাষ তলৰ কাষ ইয়াত আছে য'ত ঘূৰণীয়া পৃষ্ঠ বৃত্তাকাৰ পৃষ্ঠৰ তলৰ ফাললৈ লগ হয় সেয়ে এইটো তলৰ কাষ সেয়ে বেলুনত দুটা কাষ থাকে এতিয়া কোৱা ইয়াৰ কিমান কোন আছে তোমালোকে দেখিবলৈ পাবা যে বেলনৰ দুটা কাষ একেলগে এটা আনটোৰ লগত মিল হোৱা নাই আৰু তোমালোকে জানা যে কোন তাতহে হয় য'ত কাষ আহি লগ হয় সেয়ে যিহেতু বেলনৰ কাষ আহি লগ হোৱা নাই সেইবাবে ইয়াত কোন নাই এতিয়া তোমালোকে তোমালোকৰ ঘৰত বেলেগ বেলেগ বস্তুৰ এনেধৰণৰ থ্ৰী ডি আকৃতি নিশ্চয় চোৱা আৰু তাৰ নাম কোৱা আমাক নিজৰ ঘৰৰ বেলেগ বেলেগ বস্তুৰে ভালদৰে থ্ৰী ডি আকৃতি বুজাই দিবলৈ আকৌ লগ হ'ম বাই বাই